নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল nibir&momsmixer। আশা কৰোঁ আপোনালোক ভালে আছে, সুস্থ আছে। আকৌ আহিলোঁ এটা ৰেচিপি ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ। এয়া মই ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া মই লৈছোঁ কলডিলৰ ভিতৰত থকা কলফুলখিনি এৰুৱাই লৈছোঁ আৰু এইখিনি ভালদৰে ধুই ল'লোঁ। আৰু এতিয়া ইয়াৰ ভিতৰত থকা যিডাল টানকৈ এডাল লাঠি থাকে সেইডাল মই এতিয়া এৰুৱাই ল'ম। আপোনালোকে জানেই সেইটো। কিছুমান কলডিলত অৱশ্যে নাথাকে আৰু মই এতিয়া চাম ইয়াত আছে নে নাই। যদি আছে মই এৰুৱাই ল'ম। ইয়াত দেখিছেনে, ইয়াতে ভিতৰৰ লাঠিডাল নাই, মই সেইকাৰণে ওপৰৰ ফুলডালকে এৰুৱাই লৈছোঁ আৰু এতিয়া গোটেইখিনি মই এনেদৰে এৰুৱাই ল'ম। এয়া মোৰ হৈ গ'ল, ধুনীয়াকৈ এৰুৱাই ল'লোঁ আৰু এতিয়া এইখিনি ছাইড কৰি থৈছোঁ। আৰু এইফালে লৈছোঁ এটা বাতিত মই হাতেৰে চুব পৰাকৈ গৰম পানী লৈছোঁ আৰু তাতে এচামুচ হালধি দি দিছোঁ। আৰু এতিয়া এই কলফুলখিনি মই ইয়াতে 10 মিনিটমান সময় ৰাখি থ'ম। এনে কৰিলে কি হয়, কেতিয়াবা কেঁহা কেঁহা ভাৱ এটা আহে এই ফুলখিনিৰ পৰা। এনেদৰে যদি তিয়াই থোৱা থয় তেতিয়া কেঁহা ভাৱটো নাহে। আৰু ইয়াতে আপোনালোকে নিমখো এড কৰিব পাৰে, মই নিমখটো দিয়া নাই। আৰু এতিয়া মই কি লৈছোঁ আৰু লগত চাওকচোন। আৰু এয়া লৈছোঁ মই এটা কেঁচা জলকীয়া লৈছোঁ আৰু গোটা জিৰা, এটা সৰু পিঁয়াজ আৰু এটা ডাঙৰ আলু লৈছোঁ। এতিয়া মই আলু আৰু পিঁয়াজটো সৰু সৰুকৈ কাটি ল'ম। এয়া মই এনেদৰে আলুটো কাটি ল'লোঁ আৰু এই কেঁচা জলকীয়াটো এনেদৰে কাটি লৈছোঁ, ফালি দিছোঁ ভিতৰতে। আৰু পিঁয়াজটো কাটি লৈছোঁ আৰু এতিয়া এয়া মোৰ হৈ গ'ল। এতিয়া আহকচোন কেনেদৰে বনাওঁ চাওঁ। এয়া মই কেৰাহী গৰম কৰি থৈছিলোঁ আৰু তাতে মই মিঠাতেল এড কৰিছোঁ। আপোনালোকে যিটো খায় সেই তেলটোৱে ব্যৱহাৰ কৰিব। আৰু এতিয়া তেল গৰম হোৱাত মই তাতে দি দিলোঁ গোটা জিৰাখিনি আৰু তাতে কেঁচা জলকীয়াটো দি দিছোঁ আৰু পিঁয়াজো দি দিছোঁ। আৰু এতিয়া মই ৰঙচুৱা হোৱাকৈ ভাজিম। আৰু ইয়াতে মই হালধি এড কৰি দিছোঁ, মই পিছত আকৌ হালধি নিদিওঁ। আৰু এনেদৰে এতিয়া লৰাই দিছোঁ। এয়া দেখিছেনে, অকণমান ৰঙচুৱা হৈছে। আৰু এতিয়া মই কাটি লৈছিলোঁ যে আলুটো, সেই আলুখিনি ইয়াতে দি দিম। আৰু এতিয়া আলুখিনি মই ভালদৰে লৰাই দিম আৰু সিজিবলৈ দিম। আলুখিনি প্ৰায় 50% মই সিজালে বাদ চাম। এয়া দেখিছিলে মোৰ 50% হৈ গ'ল। এতিয়া মই সেই ফুলখিনি যে থৈ দিছিলোঁ সেইখিনি ইয়াতে দি দিছোঁ। আৰু মই পানীৰ পৰা টুকি থৈছিলোঁ, পানীৰ সৈতে দিয়া নাই। পানীৰ সৈতে দিলে খাবলৈ ভাল নালাগিব, সেইকাৰণে মই এনেদৰে পানীৰ পৰা অলপ সময় কাঢ়ি লৈ এনেদৰে দি দিছোঁ। এতিয়া মই ইয়াতে নিমখ সোৱাদ অনুসৰি এড কৰি দিছোঁ। আৰু এতিয়া ভালদৰে নিমখ দিয়াৰ পিছতো আকৌ ভালদৰে এবাৰ লৰাই দিম। এয়া দেখিছেনে, এনেদৰে লৰাই দিছোঁ। আৰু এতিয়া মই এইখিনি অলপ সময়ৰ কাৰণে ঢাকি থ'ম, আৰু বেছি সময় নালাগে। আৰু মই 1 মিনিটমানৰ পিছত চালোঁ, এয়া দেখিছেনে মোৰ সম্পূৰ্ণ সিজি গৈছে, আলু পূৰা ভাগি গৈছে। আৰু তেতিয়া মই ইয়াতে দি দিছোঁ ধনিয়া পাত দি দিছোঁ। ধনিয়া পাত দিলে এনেও সুগন্ধি হয় খাবলৈ, আৰু এইটো অপশ্যনেল হয়, নিদিলেও নাই। আৰু এটা কাম কৰিব পাৰে, আপোনালোকে ইয়াত বিলাহীও এড কৰি দিব পাৰে। বিলাহী দিলেও ভাল লাগে, দেখিবলৈও ভাল লাগে। এয়া মোৰ তৰকাৰী হৈ গ'ল। আৰু এতিয়া মই আকৌ ভালদৰে লৰাই দিছোঁ। লৰাই দি এতিয়া গেছটো অফ কৰি দিম। আৰু এয়া মোৰ আলু ধুনীয়াকৈ সিজিলে, চাওকচোন, এয়া হৈ গ'ল। আৰু এতিয়া গৰমে গৰমে পৰিৱেশন কৰিবহে লাগে। আৰু এয়া মই এনেদৰে সজাইছোঁ আৰু খাবলৈ খুব সোৱাদযুক্ত হৈছিলে। আৰু এনেদৰে বনাই গৰম গৰম ভাতৰ লগত খাবলৈ খুব ভাল লাগে। আৰু আপোনালোকে যদি এনেদৰে বনাই নিশ্চয় কমেণ্ট কৰি জনাব। আৰু যদি ভাল পাইছে লাইক এটাও কৰি দিব, বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। আৰু নতুনকৈ চাই থকাসকলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ পেজৰ পৰা যিসকলে চাই আছে তেওঁলোকেও ফ'ল' কৰি দিব। বাই বাই।